Hi guys, কি খবর আপোনালোকৰ খবৰ নিশ্চয় ভাল জগতে ভাল আৰু আজি ভিডিঅ'টো হৈছে দুই নম্বৰ ভিডিঅ' চ' আজি ইয়ে কত ফুৰিবলৈ নাযাওঁ মই বাৰু চ' এটি নিতুন যি ডেইলি ডেইলি ভিডিঅ' আপডেট দিবলৈ মই চেষ্টা কৰিম চ' তাৰ এটি ভিডিঅ' মই আপোনালোকৰ মাজত আগবঢ়ালোঁ চ' আপোনালোকে চাই থাকিব ভিডিঅ' নতুন নতুন ভিডিঅ' নিশ্চয় আহিব যদি মই যাওঁ ফুৰিবলৈ নিশ্চয় যাম আৰু বেছি দিন আৰু যাম চাগে চ' new video coming soon so please subscribe my YouTube channel thank you